তুমি কি হইছা ফগুনদলা ইসা কি বলে সাইলা পিপি দো বনিছ র তুমি কি হইছা রাধা হইছা বা হ্যালো বন্ধুসকল নমস্কার মই ইউটিউব চ্যানেললৈ আপোনালোকক স্বাগতম আমাৰ ইয়াত এখন আজি ফাংচন আছে ষ্টেজ প্ৰগ্ৰাম মানে ৰাতি আহিব কুমাৰ ভৱেশ আপোনালোক সকলো দেখুৱাবলৈ চেষ্টা কৰিম এতিয়া দেখুৱাম আপোনালোক ফাৰ্ষ্ট ভেকশন তাৰ পিছত কি কি হয় চাই থাকিব লাষ্টলৈকে চাব ভিডিওটো শেষলৈকে আৰু ৰাতি কুমাৰ ভৱেশৰ লগত অলপ ডেন্স হ'ব সকলো চাব ভাল লাগিব চাই আৰু ভিডিঅ'টো যদি আপোনালোকে নতুনকৈ আহিছে ছাবস্ক্ৰাইব কৰিবলৈ একদমেই নাপাহৰিব আপোনালোকে ছাবস্ক্ৰাইব কৰি থওক এতিয়া আমি ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু আপোনালোকেও চাই থাকক এতিয়া আমি ভিডিঅ'টো আৰম্ভ কৰোঁ এতিয়া আমি স্কুটি লৈ যাওঁ চাই থাকক এই স্কুটি লৈ আমি ভেকশ্যন চাব যাম এতিয়া এইটো আমাৰ ৰাস্তাটো কি ঠেকচা বাপৰে যে ভেকশ্যন প্ৰতিযোগিতা আহি আছে এইফালৰ পৰা এই বগাল কিবা কবা তই কি কৰি আছ ওপৰত আমাৰ ইয়াৰে ল'ৰাবোৰ এনেকৈ পেণ্ডেল দিলে বাঁহৰ ওপৰতে উঠি থাকে এইজনক চাওকচোন কেনেকৈ ওপৰত উঠি আছে মানে আমিও আছিলোঁ আগতে সৰুতে এনেকৈ ওপৰত উঠি এইখন আমাৰ ষ্টেজখন ইয়াতে ৰাতি প্ৰগ্ৰেম হ'ব আমি সকলোৱে চাম ইয়াত প্ৰগ্ৰেম এতিয়া ভেকশ্যন প্ৰতিযোগিতা আছে তালৈকে যাওঁ আমি আমাৰ এই ভেকশ্যন প্ৰতিযোগিতাৰ সদস্যবোৰ খাই দে গাল কি হয় বাইদেউ বেজি এটা মাৰিবা অপেশ্বৰী ডিস্কো কিবা কোৱা কিবা কবা না একো নকোৱা একবাৰ ৰুই দি ইয়াতে ইয়াতে ৰুই দি ৰুই দি তুমি কি হৈছা ফগুনদলা ভিডিঅ' বনাইছো ৰ তুমি কি হৈছা ৰাধা হৈছা বা এইটো কি কলা দেখো এক্সিডেণ্ট দ্ৰুত গতি নেকি অতি সকলো মানে আগত গৈ আছে আমি আৰু পিছে পিছে গৈছো আগত পিছত যাম আৰু আপোনালোক দেখালো সকলো চাই থাকিব দ্ৰুত গতি বহু ক্ষতি এই দীপ কিবা কবা মই মানে কি অসমবাসী ৰাইজক এটাকে এটাই মেছেজ দিব বিচাৰো মানে কি সদায় গাড়ী লাহে লাহে চলাব লাগে আজি ঈদ খাব গৈছিল আমাৰ এই ভাইটি দেখিছানে দেখিছো তেজেৰে ৰাঙলী মোৰ হাত কিন্তু মোৰ ভাইটি নাই এতিয়া আমাৰ মেডেলবিলাক বিতৰণ কৰা হৈছে এইবিলাক বিতৰণ কৰি আছে
বিস্মিতা দাস 5 নম্বর ধরে দিছো আমার জি আমার যে ফাংশন চাবালা হাত চাবে হ কুমার ভবেশ আছে নাকি কুমার এটাকে ডান্স দি আকস্মিক বক্তৃতা প্রতিযোগিতা অনুষ্ঠিত করি বর্তমান আমি যাইছো কোত যাইছো দমদমা দমদমা আমি যাইছো দমদমা মানে দমদমাত মানে আমি আলো মাংখ আনিবলে যাও এপিনে ফাংশন চলি আছে আচ্ছা খাই গলা আজি ফাংশন তা মানে এপিনে ফাংশন চলি আছে আৰু আমি মানে ভাতছত খাই ডাইৰেক্ট ফাংশন চাব যাম আৰু এতিয়া দমদমা লকে যাই থাকো বর্তমান আমি মাংস ললো দোকানের পরা এটা মাংস লো ঘরলে যাম আর আমার নাচনী কেজনী কোয়া কবা এ নাচনী একবার নাচি দিয়া আমি এত প্র্যাকটিস করে আছো বারে বা তুমি মারে কলে যাবা তুমি বিহু বান্ধ যাবা সাত নম্বরই টুপি লগাইছা আরে বা দেখো কিবা আমি ডাইরেক্ট ফাংশনলৈকে যাও মাংস বনোৱা হৈ গল এতিয়া তাত যাই কেনে ভিডিও কৰিম আপোনালোকে কেৱল চাই থাকিব আমি এতিয়া গৈ আছো ফাংশনলৈকে যাম আৰু ফাংশনত সকলো দেখুৱাম এখন যাম এখন যাম আৰু জায়গাটো তাত দেখাম আৰু কি কি আছে যেটা গান গাই থাকো আৰু দেহা পোৱাৰ পিছত এটা গাড়ী চলাওঁ গাড়ী কিনা নাছিলো মই পইচাও কম আছিলে তেতিয়া মই ভাবিলো ৰ এটা গীত বনাওঁ আজিকালি এনেকুৱা পকা চুলিৰ মানুহ দেখা পায় নে আপোনালোকে দেখে নেকি আজিকালি মানুহ নাই শেষ হৈ গ'ল মই এইবাৰ যিমানখিনি প্ৰগ্ৰেম কৰিছো মই পকা খোৱা নাছিলো কিন্তু পকা গাজি পালো পকা বুলিয়ে কৈছো বেয়া পাইছে নেকি Thank you.
এতিয়া ভিডিওটো ইমানতে শেষ কৰো টাটা বাই বাই আৰু নতুনকৈ আহিছে যদি প্লিজ সাবস্ক্রাইবটো কৰি থৈ দিও থ্যাংক ইউ ফর ওয়াচিং